নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আৰু এটি খুব ধুনীয়া এটি বিহু গীতৰ গীতাৰ কৰ্চখিনি দেখুৱাই দিবলৈ ওলাইছোঁ। মানে এজনে কমেণ্ট কৰিছিলে যে লাগেই লাগে, তো সেইকাৰণে মই আজি দেখুৱাই দিবলৈ ওলাইছোঁ। বেছি কৰ্ড নাই, 3টা বা 4টা কৰ্ড আছে, যদি প্ৰেক্টিচ কৰে একদম আহি যাব। আৰু নতুনখিনি কৈছোঁ, আপোনালোকে স্কিপ নকৰাকৈ লাহে ধীৰে চাব দিয়ক, আৰু যিখিনি মানে কৰ্ড দিওঁ সেইখিনি লিখি ল'ব। প্ৰথমতে লিৰিক্সটো লিখিব, তাৰপিছত যিখিনি কৰ্ড দিওঁ সেইমতে আপোনালোকে লিখি ল'ব, প্ৰেক্টিচ কৰিবচোন, একদম বজাব পাৰিব, ঠিক আছে। আৰু তাৰে আগতে এটা কথা কওঁ, যদি ভিডিঅ'টি অলপ ভাল লাগে, লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব কৰি যে ছাইডত ঘণ্টা বটনটো আছে টিপি থৈ দিব। আৰু ডেছক্ৰিপশ্যন বক্সত যাব, মোৰ ছেকেণ্ড চেনেলটোও আছে, ইনষ্টাগ্ৰামটোও আছে, আৰু লগতে পেজটোও আছে, গোটেইকেইটা অলপমান ছাপৰ্ট কৰি দিব, ফলো ছাবস্ক্ৰাইব কৰি দিব না কি কয়। তো যি নহওক, বেছি কথা নাপাতোঁ, লেচনটো আৰম্ভ কৰোঁ বোলক। গীতটি হ'ল মৰমত মাতিছোঁ তোমাক জানে মণি, কাৰ গীত আপোনালোকে নিশ্চয় ধৰিব পাৰিছে, তো মই নকওঁ। তো গীতটিৰ প্ৰথমতে আমি কৰ্ডখিনি চাম, কেনেকৈ কৰ্ডখিনি ধৰিম সেইখিনি চাম। আৰু গীতটি আৰম্ভ হৈছে কিন্তু অৰিজিনেল স্কেল ডি মেজৰ, বুজি পাইছে, মই দেখুৱাই দিম চি মেজৰত, ঠিক আছে। তো প্ৰথমতে আমি কৰ্ডখিনি চাম, চি মেজৰটো কেনেকৈ ধৰিম ডায়েগ্ৰামত চাব দিয়ক। ফাৰ্ষ্ট ফিংগাৰ, ছেকেণ্ড ফিংগাৰ, থাৰ্ড ফিংগাৰ, ফ'ৰ্থ ফিংগাৰ, এইটো আমাৰ ডি, চৰি, চি মেজৰ হৈ গ'ল, হৈ গ'ল, এইটো আমাৰ চি মেজৰ, এইটো হৈ গ'ল ফাৰ্ষ্ট ফিংগাৰ, ছেকেণ্ড, থাৰ্ড, ফ'ৰ্থ, চি মেজৰ। তাৰপিছত লাগিব এ মাইনৰ, ফাৰ্ষ্ট ফিংগাৰ, ছেকেণ্ড, থাৰ্ড, এ মাইনৰ, ডায়েগ্ৰামত চাই ল'ব, হৈ গ'ল ফাৰ্ষ্ট ফিংগাৰ, ছেকেণ্ড, থাৰ্ড, এ মাইনৰ। তাৰপিছত লাগিব ডি মাইনৰ, ফাৰ্ষ্ট ফিংগাৰ, ছেকেণ্ড ফিংগাৰ, থাৰ্ড বা ফ'ৰ্থ, আপোনালোকে যদি মোৰ ফ'ৰ্থ, মই ফ'ৰ্থটো দি দিওঁ, ডায়েগ্ৰামত চাব দিয়ক, হৈ গ'ল। তাৰপিছত লাগিব আমাক জি মেজৰ, একদম ইজি হয়নে, ফাৰ্ষ্ট ফিংগাৰ, ছেকেণ্ড ফিংগাৰ, এই লাষ্ট ফাৰ্ষ্ট ষ্ট্ৰিঙত দি দিব, থাৰ্ড ফিংগাৰটো হৈ গ'ল, আৰু নাইবা এইটো ইয়াত দিব, দেখিছে, এইটো ইয়াত দি দিব, হৈ গ'ল আমাৰ জি মেজৰ অপেনত। এইখিনি কৰ্ড চাব, এতিয়া মই কৰ্ডখিনি দেখুৱাই দিম। আৰু ষ্ট্ৰামিংখিনি আপোনালোকে ডেছক্ৰিপশ্যন বক্সত যাব, মই এটা লিংক দি দিম, সেইটো লিংক আপোনালোকে চাই উঠি প্ৰেক্টিচ কৰিবচোন। মই ষ্ট্ৰামিংখিনি এইটোত দেখুৱাই নিদিওঁ, ৰিদমছটো আপোনালোকে সেইটোত পাই যাব, সেইটো লেচনত, ডেছক্ৰিপশ্যন বক্সত যাব, লিংকটো আছে, চাই ল'ব। আৰু লগতে পেজ, ইনষ্টাগ্ৰাম আৰু মোৰ ছেকেণ্ড চেনেলটো অলপমান ছাপৰ্ট কৰি দিব, ঠিক আছে। তো চাব, মৰমত মাতিছোঁ, চি মেজৰ, তোমাক জানে, জানে শব্দটোত, জানে মণি শব্দটোত, এ মাইনৰ, জানে মণি, তাতে থাকিব তুমি মোৰ বুক, এই বু শব্দটোত, ডি মাইনৰ, বুকুৰে হীৰা বাখৰ, খ শব্দটোত, চি মেজৰ পৰিছে, বাখৰ মণি, দুবাৰ গাব লাগে, দুবাৰ গাই ল'ব। প্ৰথমতে আমি কৰ্ডখিনি চাম, তাৰপিছত ঐ কোতেনো গৈ আছিলা, কোতেনো গৈ আছিলা, চি মেজৰ, বিচাৰি ঐ ফুৰালা, চি মেজৰত, চি মেজৰত দি দিছোঁ, হৈ গ'ল। তাৰপিছত জানৈ, জি মেজৰ, জানৈ, কিয় কিয়নো তুমি মোক বলিয়া কৰিলা, বলিয়া শব্দটোত চি মেজৰ, জি মেজৰ, চি মেজৰ, এ মাইনৰ, ডি মাইনৰ, এইকেইটাই কৰ্ড, বেছি কৰ্ড দিয়া নাই, আহি যাওক, পাৰিব দিয়ক একদম। তো এতিয়া মই ষ্ট্ৰামিঙৰ লগত গাই দেখুৱাই দিম, চাব, আৰু ষ্ট্ৰামিংটো ডেছক্ৰিপশ্যন বক্সত যাব, লিংকটো কিন্তু চাই ল'ব দিয়ক, ৰিদমছ তাতে আছে, সেই লিংকটো আপোনালোকে চাই ল'ব, চাব, এইটোত মই দেখুৱাই নিদিওঁ, চাব, মৰমত মাতিছোঁ তোমাক জানে মণি, তুমি মোৰ বুকুৰে হীৰা বাখৰ মণি, কোতেনো গৈ আছিলা বিচাৰি ঐ ফুৰালা, ঐ কোতেনো গৈ আছিলা ঐ বিচাৰি ঐ ফুৰালা, জানৈ, এই জানৈ শব্দটোত ছিংগল ষ্ট্ৰিং কৰি দিব, জি মেজৰ, জানৈ কিয়নো তুমি মোক বলিয়া কৰিলা, বুজি পাইছেনে, জানৈ কিয়নো তুমি মোক বলিয়া কৰিলা, বলিয়াৰ পৰা ষ্টামিও কৰিব পাৰে, একো নাই, বলিয়া কৰিলা। তাৰপিছত ফিমেল পাৰ্ট আহিব, পাহাৰৰ জুৰিটি, চি মেজৰ গ'ল, বৈয়াহে নিগৰি, বৈয়াহে নিগৰি, এ মাইনৰ, বৈয়াহে নি, নি শব্দটোত, এ মাইনৰ, নি গৰি তোমাকে নে, নে শব্দটোত, নেদেখি শব্দটোত, ডি মাইনৰ, নেদেখি, বুজি পাইছেনে, চাব,
পাহাড়ৰ জুৰিটি জুৰিটি সি মেজৰ বয়াহে নিগৰি নিগৰি এ মাইনৰ তোমাকে নে ডি মাইনৰ নে দেখি থাকো কেনে কেনে অৰ্থাৎ চি মেজৰ কেনে কৰি বিচাতি ঐ বিচাতি চি মেজৰ দেখোনো চাতি ফুটি চি মেজৰ জানই চি মেজৰ মাতিলে ভাল লাগে মোক জান জানমণি চি মেজৰ জানমণি বুলি হৈ গ'ল তেতিয়া মই ষ্ট্ৰামিঙৰ লগত গাই দেখুৱাই দিম চাব একেখিনি সুৰখিনি চাব পাহাৰৰ জুৰিটি বয়াহে নি গৰি তোমাক কেনে দেখি থাকো কেনে কৰি ইচাতি ঐ বিচাতি দেখোনো চাতি ফুটি জান জানই চিংগল চিং জানই মাতিলে ভাল লাগে মোক জানমণি বুলি মাতিলে ভাল লাগে জন্ম দাদা বুজি পাইছেনে লিৰিক্সখিনি ভুল হৈ যায় তো বেয়া চাই নাপাব তো এইখিনি আৰু ইয়াৰ নেক্সট পাৰ্টখিনি একদম মানে সুৰখিনি একদম চেম চেম বুজি পাইছেনে একদম চেম চেম শুনিব শুনিলে বুজি পাব চাব চাব সপোনত মৰমি আহা কাষে চাপি দি থকত কি অনু যোৱা গয়া তৰি বুজি পাইছেনে ঐ মৰম নোৱা কলোৱা হিয়া জুৰৈ নপৰা জানই মন মতলীয়া তোমাক দেখাৰে পৰা একদম চেম চেম তো গোটেই মানে অন্তৰাখিনি মানে গোটেই পাঠখিনি একদম চেম চেম হোৰ তো সেইকাৰণে মই গোটেইখিনি দেখুৱাই নিদিওঁ আপোনালোকে নিজে নিজে লিখি ল'ব যিখিনি কড মই দেখুৱাই দিছোঁ সেইখিনি কড আপোনালোকে এপ্লাই কৰি দিব আহি যাব বেছি কড দিয়া নাই বিশেষকৈ নতুনখিনিৰ কাৰণে এই লেচনটো একদম সুবিধা হ'ব বিশেষকৈ নতুনখিনিৰ বুজি পাইছেনে তো প্ৰেক্টিচ কৰিব পাৰিব দিয়ক মই যিখিনি পাৰোঁ আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে যদি ঘৰত প্ৰেক্টিচ কৰা নাই একদম বজাব পাৰিব লগতে গাব পাৰিব আৰু ভাল লাগে আপোনালোকে যে মোৰ ভিডিঅ'বোৰত কমেণ্ট কৰি থাকে বহুত বহুত ধন্যবাদ সকলোৱে কৈছোঁ কিবা যদি গীত আছে তলত কমেণ্ট কৰি মোক জনাব আৰু আজিৰ যদি এই ভিডিঅ'টো ভাল লাগিছে জানেতো কি কৰিব অলপমান ছাপোৰ্ট কৰি দিব ঠিক আছে তো আজিৰ কাৰণে ৰাখিলোঁ ধন্যবাদ